Dower Bisron. Himachal Pradeshot, Hehotia Koikub, Dower Bisron, Gotise, Japori Prekitot, Ekprokar, Himachal Pradeshot, Procrete, Jidhonor, Tarudra Rup, Daron Kurise, Himachal Pradeshot, Ejonor Pisot, Ejone, Mrituka Qualis, Ekabari Hehotia, Pry Hatigoraki, Lukem, Ritum Hot Poribologia Jose. প্ৰসংগটো হৈছে যে এই ডাৱৰ বিস্ফোৰণ কি বা এই ডাৱৰ বিস্ফোৰণ কিয় ঘটিছে সঘনাই কিয় ডাৱৰ বিস্ফোৰণে এখন বিশেষকৈ হিমাচল প্ৰদেশৰ দৰে ৰাজ্য এখনক সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি তুলিছে ডাৱৰ বিস্ফোৰণ আমি আগতীয়াকৈ গম পোৱাৰ কোনো উপায় নাই নেকি আৰু আটাইতকৈ ডাঙৰ প্ৰশ্নটো যে অসম বা উত্তৰ পূৰ্বাঞ্চলত আছে নেকি সম্ভাৱনা ডাৱৰ বিস্ফোৰণৰ দৰে এটা ভয়ংকৰ ঘটনা ঘটাৰ যাৰ পৰিপ্ৰেক্ষিতত মুহূৰ্ততে পানীৰ ঢলে উটুৱাই লৈ যাব পাৰে এটা বৃহৎ অঞ্চল সৃষ্টি কৰিব পাৰে বিভীষিকাৰ একেবাৰে হেহতিয়া কৈ এবাৰ বৰখন আৰম্ভ হোৱাৰ পৰা ধৰিলক আপুনি জুন মাহমানৰ পৰা হিমাচল প্ৰদেশত এতিয়া লৈকে এই প্ৰায় 170 টামান ডাৱৰ বিস্ফোৰণ আৰু ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত কি হৈছে প্ৰায় 9500 ৰো অধিক ঘৰ সম্পূৰ্ণৰূপে ভাঙি গৈছে টছনছ হৈ পৰিছে কিন্তু এটা মূল প্ৰশ্নটো হৈছে যে কেনেকৈ ঘটে ডাৱৰ বিস্ফোৰণ বা ডাৱৰ বিস্ফোৰণ হয় নেকি ডাৱৰ বিস্ফোৰণ বুলি বুজাবলৈ গলে আসলতে যথেষ্ট কম সময়ৰ ভিতৰত প্ৰচুৰ পৰিমাণৰ বৰষুণ যথেষ্ট বৃষ্টিপাত হ'ব খুব কম সময়ৰ ভিতৰতে যি বৃষ্টিপাতে যি বৰষুণে মুহূৰ্ততে এনেকৈ পানীৰ ঢল নমাব যে এটা অঞ্চল সম্পূৰ্ণৰূপে হয়তো বুৰাই পেলাব নহলে তাত চলাব বিভীষিকা এই ডাৱৰ বিস্ফোৰণ যদিও বা প্লেইনছত হ'ব পাৰে কিন্তু মূলতঃ এয়া পাহাৰীয়া অঞ্চলতেই সংঘটিত হয় বা ডাৱৰ বিস্ফোৰণৰ ঘটনাবোৰ শেহতীয়া ঘটনাকেইটাই চাওকচোন হিমাচল প্ৰদেশত যি এখন পাহাৰীয়া ৰাজ্য এই পাহাৰীয়া ৰাজ্যতে অধিকাংশ ডাৱৰ বিস্ফোৰণৰ ঘটনা ঘটে আৰু একেবাৰে আমি শেহতীয়াকৈ যদি অসমৰ কথা কওঁ 2014 চনৰ একেবাৰে শেহতীয়াকৈ যি মেঘালয় সীমান্তত যি এক ডাঙৰ ডাৱৰ বিস্ফোৰণৰ গাঢ়হিংসত যি এক ডাঙৰ ডাৱৰ বিস্ফোৰণৰ এক ঘটনা ঘটিছিল তাত আচলতে যথেষ্টখিনি গোৱালপাৰাত ক্ষয় ক্ষতি হৈছিল সেয়া আজি প্ৰায় 9 বছৰমান পূৰ্বৰ কথা এতিয়া আহিছোঁ সেই প্ৰসংগটোলৈ যে কিয় ঘটিছে ডাৱৰ বিস্ফোৰণ বা কিয় ঘটে ডাৱৰ বিস্ফোৰণ ক'বলৈ গ'লে বিভিন্ন ফেক্টৰছৰ ওপৰত বিভিন্ন কাৰণৰ ওপৰত নিৰ্ভৰ কৰে ডাৱৰ বিস্ফোৰণ খুব সৰু ঠাই এডোখৰত হয় কিন্তু ইয়াৰ যি প্ৰভাৱ এয়া ইমান বেছি থাকে বা ইমান প্ৰচণ্ড এটা প্ৰভাৱ থাকে যে এটা বৃহৎ অঞ্চলত ই ক্ষয় ক্ষতি কৰে ধৰি ল'লোঁ আমি খুব সৰু পাহাৰীয়া অঞ্চল এটা তাত ডাৱৰ বিস্ফোৰণ ঘটিছে এতিয়া এই ডাৱৰ বিস্ফোৰণ ঘটিবলৈ প্ৰথমে কি হয় জানেনে মৌচুমী বতাহে যেতিয়া প্ৰৱেশ কৰে আৰু যেতিয়া শীতল বতাহৰ সৈতে যেতিয়া ইণ্টাৰেকশ্যন হয় এই মৌচুমী বতাহৰ প্ৰৱেশ আৰু শীতল বতাহৰ সৈতে যেতিয়া একলগ হয় তেতিয়া খুব বেছি পৰিমাণৰ ডাৱৰৰ ফৰ্মেশ্যন হয় বা ডাৱৰ মেঘ তাত জমা হয় যাৰ পৰিপ্ৰেক্ষিতত কিছু সময়ৰ ভিতৰতে খুব প্ৰচুৰ পৰিমাণৰ বৰষুণ হয় আৰু এই বৰষুণৰ পৰিমাণ কিমান জানেনে এই বৰষুণ প্ৰায় 1 স্কুৱেৰ কিলোমিটাৰৰ এটা অঞ্চলত 1 ঘণ্টাত 10 চেণ্টিমিটাৰ বৰষুণ এই হিচাপত ডাৱৰ বিস্ফোৰণৰ হিচাপ উলিওৱা হয় বা এই হাৰত যদি বৰষুণ হয় বা 1/2 ঘণ্টাত 5 চেণ্টিমিটাৰ বৰষুণ হৈছে 100 স্কুৱেৰ কিলোমিটাৰৰ 100 বৰ্গফুটৰ এটা অঞ্চলত তেতিয়া সেই বৃষ্টিপাতক ডাৱৰ বিস্ফোৰণ বুলি কোৱা হয় ডাৱৰ বিস্ফোৰণ অৰ্থাৎ খুব প্ৰচুৰ পৰিমাণৰ বৰষুণ তাত ডাৱৰ মেঘ ফাটি যোৱা বা তেনেকুৱা ধৰণৰ কোনো ঘটনা নহয় বৰষুণ বৰষুণ আৰু কেৱল বৰষুণেই হৈছে ডাৱৰ বিস্ফোৰণ কিন্তু ইয়াত কিছু আন ফেক্টৰ থাকে যেনে ইতিমধ্যে ক'লোৱে যে পাহাৰীয়া অঞ্চলসমূহতে ডাৱৰ বিস্ফোৰণ হয় ডাৱৰ বিস্ফোৰণৰ ওপৰত প্ৰকৃতিৰ এটা অঞ্চল প্ৰকৃতিয়ে কি ধৰণে গঢ় দিছে তাত পাহাৰ আছে তাত নৈ আছে তাত বতাহ খুব বেছি বলে তাত ঠাণ্ডা বতাহ খুব বেছি বলে এনেকুৱা ধৰণৰ কথাবোৰৰ ওপৰত ডাৱৰ বিস্ফোৰণ নিৰ্ভৰ কৰে আৰু লগতে অৰোগ্ৰাফিক ফেক্টৰ যি হৈছে যেতিয়া বতাহ বলিব বতাহ আহি যেতিয়া ওখ পৰ্বতৰ সৈতে খুন্দা খাব তেতিয়া সেই বতাহ ওপৰলৈ উঠি যাব আৰু তাৰপিছত খুব প্ৰচুৰ পৰিমাণৰ তাত মেঘৰ গঠন হ'ব যাৰ পৰিপ্ৰেক্ষিতত খুব কম সময়ৰ ভিতৰতে বৰষুণ হ'ব এয়া হৈছে অৰোগ্ৰাফিক ফেক্টৰ আৰু এই গোটেইখিনিৰ ওপৰতে নিৰ্ভৰ কৰে ডাৱৰ বিস্ফোৰণ হ'ব বা ডাৱৰ বিস্ফোৰণ ক'ৰবাত
ঘটিব নেকি কিন্তু কথাটো হৈছে যে আমি ইমান টেকনোলজিক্যালি আমি এডভান্স ডাৱৰ বিস্ফোৰণৰ আমি প্ৰেডিকচন বা ডাৱৰ বিস্ফোৰণ আমি আগতীয়াকৈ আগজাননী পোৱাৰ তেনেকুৱা কোনো ব্যৱস্থা নাই নেকি ইয়াত আচলতে কথাটো এনেকুৱা যে ডাৱৰ বিস্ফোৰণ যেটো খুব সৰু ঠাইৰ ওপৰত হয় তাৰ পৰিপ্ৰেক্ষিতত হয়তো ছেটেলাইটেৰে কেতিয়াবা ইয়াক মনিটৰ কৰাটো পৰ্যবেক্ষণ কৰাটো কঠিন হৈ পৰে তাত জটিলতা আহি পৰে সমান্তৰালকৈ ডাৱৰ বিস্ফোৰণৰ এনেকুৱা ধৰণৰ ফেনোমিনা বা এনেকুৱা ধৰণৰ ঘটনাবোৰ নিৰীক্ষণ কৰি থাকিবলৈ ডপলাৰ ৰেডাৰ ব্যৱহাৰ কৰা হয় ডপলাৰ ৰেডাৰ হৈছে এবিধ বিশেষ ধৰণৰ ৰেডাৰ ইয়াৰ ক্ষেত্ৰত আচলতে ডাৱৰ বিস্ফোৰণৰ অনুমান এই ডপলাৰ ৰেডাৰৰ জৰিয়তে কৰিব পৰা যায় কিন্তু কেতিয়াবা সেয়াও হৈ নুঠেগৈ কিয়নো ইতিমধ্যে কৈছোঁ যে ডাৱৰ বিস্ফোৰণ ঘটিবলৈ এই যিটো ফেক্টৰ যে বৰষুণৰ পূৰ্বে বতাহ বলিছে বতাহী কোনোবা এখন পৰ্বতৰ সৈতে খুন্দা খাইছে খুব সৰু ঠাইৰ ওপৰত হয় আৰু তাৰপিছত বৰষুণ আৰু এটা অঞ্চল এক প্ৰকাৰ উঠি যায় কেতিয়াবা এনেকুৱাও হয় যে হয়তো তথ্য আহি পৰিছে কিন্তু ইতিমধ্যে ডাৱৰ বিস্ফোৰণৰ ঘটনা ঘটি গৈছে তেনেকুৱা বহু ঘটনা আছে মূলত ডাৱৰ বিস্ফোৰণ ক'বলৈ গ'লে খুব আনপ্ৰেডিক্টেবল বুলি কোৱা হয় আৰু হিমালয়ৰ গোটেই সেই অঞ্চলটো তাত প্ৰায় জুন জুলাই আগষ্ট ছেপ্টেম্বৰ এই মাহকেইটা যেতিয়া বৰষুণৰ এই ছিজন বা বৰষুণৰ এইকেইটা মাহ এইখিনি সময়ছোৱাতে অধিক ডাৱৰ বিস্ফোৰণৰ ঘটনাবোৰ ঘটে শেহতীয়াকৈ যিবোৰ ঘটনা হিমাচল প্ৰদেশত উত্তৰাখণ্ডত ঘটা আমি দেখিছোঁ হয় চিন্তনীয় নহয় জানো কিন্তু হয় অসমৰো আমাৰো এনেকুৱা বহু পৰ্বতীয় বা পাহাৰীয়া আমাৰ অঞ্চল আছে যাৰ পৰিপ্ৰেক্ষিতত অসমতো ইয়াৰ পূৰ্বেও ডাৱৰ বিস্ফোৰণৰ ঘটনা ঘটিছে অৰুণাচল প্ৰদেশ আদি ঠাইও যিহেতু হিমালয়ৰ পাদদেশত অৱস্থিত তাৰ পৰিপ্ৰেক্ষিতত ডাৱৰ বিস্ফোৰণৰ সম্ভাৱনীয়তা সম্পূৰ্ণৰূপে নুই কৰিব নোৱাৰি ক'ৰবাত নহয় ক'ৰবাত এটা আশংকা থাকি যায়